বিটেৰে বনোৱা নাৰিকলৰ লাৰু কেতিয়াবা বাৰু আপোনালোকে খাই পাইছেনে? যদি বনায়ো পোৱা নাই তেতিয়াহ'লে এই মাঘৰ বিহুত এবাৰ আপোনালোকে নৰ্মেল নাৰিকলৰ লাৰু দৰে নবনাই এনেকুৱা ধৰণে অকণমান বেলেগ ধৰণে বনাই আলহীক দিবচোন। বহুত ভাল লাগিব। দেখাতটো বহুত বেলেগেই হয় দেখিবলৈ, কিন্তু খাবলৈও অকণমান বেলেগ ধৰণৰ টেষ্ট এটা আহে। তেন্তে আহকচোন চাওঁ বিটেৰে নাৰিকলৰ লাৰু বনাবলৈনো আমাক কি কি বস্তুৰ প্ৰয়োজন হ'ব। ইয়াৰ বাবে মই এটা নাৰিকল লৈছোঁ আৰু নাৰিকলটো ৰুকনিত ৰুকি লৈছোঁ। নাৰিকল ৰুকা প্ৰচেছটো সকলোৱে জানে, আৰু যদি কোনোবাই নাজানে মোৰ আগৰ পিঠাৰ ভিডিঅ'বিলাকত দেখুৱাই দিছোঁ কেনেকৈ ৰুকিব লাগে, তাত চাই ল'ব পাৰে এবাৰ। ইয়াৰে পিছতে এটা নাৰিকলৰ বাবে এটা সৰু বিট লৈছোঁ। বিটটোৰ বাকলিখিনি গুচাই লৈছোঁ, ভালদৰে ধুই লৈছোঁ। এই বিটটো এতিয়া মই চালাড বনোৱা ৰুকনিত এনেকুৱা ধৰণে যেনেকুৱাকৈ আমি গাজৰ তিয়ঁহ ৰুকি লওঁ তেনেকুৱাকৈ ৰুকি লৈছোঁ। ইয়াৰ বাবে মই চেনি ডাঙৰ কাপেৰে 1 কাপ লৈছোঁ। আপুনি সৰু কাপ ব্যৱহাৰ যদি কৰে 1.5 কাপমান ল'ব। ইলাচি গুড়ি আধা চামুচ লৈছোঁ, এইটো অপশ্যনেল হয়। প্ৰথমতে মই নাৰিকলখিনিত ৰুকি লোৱা বিটখিনি দি দিছোঁ আৰু একেলগতে ইয়াতে চেনিখিনিও দি ল'ম। গোটেইখিনি এতিয়া হাতেৰে মিহলাই ল'ব ভালদৰে মোহাৰি। এই প্ৰচেছখিনি আপুনি জুইৰ ওপৰত কেৰাহীত দিয়াৰ পিছতো কৰিব পাৰে, কিন্তু যদি আগতে এনেকুৱা ধৰণে হাতেৰে মোহাৰি লয়, ভালদৰে মিহলি কৰি লয়, তেতিয়া বেছি ভাল হয়। এতিয়া মই গেছটো অন কৰি মিডিয়াম টু হাই ফ্লেমত কেৰাহী এটা দি দিছোঁ আৰু গোটেই মিশ্ৰণখিনি ইয়াতে দি ল'ব। এতিয়া চামুচৰ সহায়ত এইখিনি কণ্টিনিউৱাছলি 5 মিনিটৰ কাৰণে মিডিয়াম টু হাই ফ্লেমত এনেকুৱাকৈ লৰাই থাকিব, কাৰণ চেনিখিনিয়ে বহুত পানী এৰি দিব। গতিকে 5 মিনিটমান হাই টু মিডিয়াম ফ্লেমতে লৰাই থাকিলেও কোনো কথা নাই। মাত্ৰ আপুনি কণ্টিনিউৱাছলি লৰাই থাকিব যাতে কেৰাহীত লাগি নাযায় মিশ্ৰণখিনি। যেতিয়া 5 মিনিটমান হৈ যাব তেতিয়া আপুনি নিজে দেখিব পাব যে পানীখিনি নোহোৱা হৈ গৈছে। তেতিয়া গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখিব আৰু একেবাৰে ল' ফ্লেমত এইখিনি কণ্টিনিউৱাছলি 8 পৰা 10 মিনিট সময় এনেকুৱাকৈ লৰাই থাকিব। যেতিয়া অকণমান কেৰাহীত লাগি যোৱা ধৰণৰ হয় তেতিয়া আপুনি বুজিব আঠা আঠা টাইপৰ হ'লে, তেতিয়া ইলাচি গুড়িখিনি এড কৰি দিব আৰু 1 মিনিটমান পিছতে পুনৰ এবাৰ ভালদৰে মিক্স কৰি লৈ গেছটো অফ কৰি দিব। এতিয়া মই প্লেট এখনত এই গোটেই মিশ্ৰণখিনি উলিয়াই লৈছোঁ আৰু এনেকুৱা ধৰণে গোটেইখিনি ৰাখি দিছোঁ। এতিয়া যিমানখিনি ডাঙৰ আকাৰৰ আপুনি লাৰু বনাই ঠিক তেনেকুৱাকৈ অকণমান মিশ্ৰণ ল'ব আৰু হাতেৰে এনেকুৱাকৈ যেনেকুৱাকৈ বেলেগ লাৰুবিলাক বনাই তেনেকুৱাকৈয়ে হাতেৰে বনাই ল'ব। মাত্ৰ কেতিয়াবা গেছৰ ওপৰত ৰাখোঁতে কেতিয়াবা অকণমান কম টাইম লাগিব পাৰে, কম টাইমৰ ভিতৰতেও শুকান হৈ যায়। নাৰিকলৰ মিশ্ৰণখিনি কেতিয়াবা অকণমান বেছি টাইম লাগিব পাৰে, কাৰণ প্ৰতিটো বিটতে কম বেছি পৰিমাণৰ পানী থাকে। তো সেই অনুপাতে আপুনি মাজে মাজে কেৰাহীৰ পৰা অকণমান মিশ্ৰণ লৈ ভাজি থাকোঁতে এনেকুৱাকৈ লাৰু বনাই বনাই চাব। যেতিয়া আপুনি দেখিব যে লাৰু হৈ গৈছে, বেছি পনীয়া টাইপৰ নাই আৰু, তেতিয়া আপুনি গেছটো অফ কৰি দিব। আজি মই বনোৱাখিনি 8 পৰা 10 মিনিট সময় ল' ফ্লেমত ৰাখিছোঁ আৰু প্ৰথমতে হাই ফ্লেমত 5 মিনিট সময় ৰাখিছোঁ। তো 15 মিনিটমান সময় টোটেলত ভাজিব লগা হৈছে। আপোনালোকেও ঠিক তেনেকুৱা ধৰণে গোটেই লাৰুকেইটা বেলেগ লাৰুৰ নিচিনাকৈয়ে হাতেৰে বনাই ল'ব। খাবলৈ বহুত ভাল লাগে, লগতে দেখিবলৈও বহুত বেলেগ ধৰণৰ হয়। আলহীক দিলেও বহুত ভাল পাব। এনেকুৱাকৈ এবাৰ বনাব আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব। ভিডিঅ'টো চাই যদি ভাল পালে বা অকণমান হ'লেও আপোনালোকে উপকৃত হ'ব বুলি ভাবিছে এই ৰেচিপিটোৰ পৰা, তেতিয়াহ'লে প্লিজ লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব। আজিলৈকে আহিছোঁ, ধন্যবাদ।